উভতি আহিছো বাতৰি মাজলৈ। এইবাৰ জনপ্ৰতিনিধিৰ প্ৰতিশ্ৰুতিত ভুল নাযায় দৰং জিলাৰ ভুৰাৰগাঁও গাঁও পঞ্চায়তৰ সমলা গাঁৱৰ ৰাইজে। উন্নয়নৰ মুখ নেদেখা অঞ্চলবাসীয়ে ভোট ভিক্ষা কৰিবলৈ অহা প্ৰাৰ্থীক এসেকা দিবলৈ সাজু হৈছে। নিৰ্বাচনৰ সময়ত বিভিন্ন আশ্বাস দিয়ে যদিও নিৰ্বাচন যোৱাৰ পিছত খবৰেই নলয় অঞ্চলবাসীৰ। প্ৰতিশ্ৰুতিত বাৰে বাৰে প্ৰতাৰণাৰ বলি হোৱাৰ ফলত এইবাৰ পঞ্চায়ত নিৰ্বাচন বৰ্জনৰ হুংকাৰ প্ৰদান কৰিছে গাঁওবাসীয়ে। বিগত পঞ্চায়তৰ প্ৰাৰ্থীসকলে গাঁৱৰ ৰাইজক ভোট দিলে পথ নিৰ্মাণ কৰি দিয়াৰ আশ্বাস প্ৰদান কৰিছিল যদিও যোৱা পাঁচ বছৰত পথটোত এচপৰাও মাটি নপৰিল। গাড়ী লৈতো বাদে খোজকাঢ়িও যাব নোৱাৰে পথটোৰে। 2017 বৰ্ষত ধন আবণ্টন হৈছিল যদিও মেৰামতি নকৰিলে এই পথছোৱাৰ। এই পথছোৱা আজি এই পাঁচ বছৰ ধৰি আমি একো কৰিব পৰা নাই আৰু যিটো নেকি বাৰিষা যিটো দুৰৱস্থা তাৰমানে আহিব পৰা ব্যৱস্থা তাৰমানে আৰু নাথাকে তাৰমানে ইয়াতে একো মানুহ আহিব পৰা এইটো ৰাস্তাই নহয় তাৰমানে যোৱা যিখিনি পাঁচ বছৰ তেওঁলোকে কি কৰিলে কি নকৰিলে আমিতো নিজে দেখা পাইছোঁ যে পঞ্চায়তৰ একোৱে হোৱা নাই আমাৰ সমলাগত বিশেষকৈ ক'ত কি হৈছে বাৰু বেলেগ কথা কিন্তু আমাৰ সমলাগত আজিলৈকে একো আমি এটা স্কিমো নাপালোঁ আৰু এই যিটো যিটো ৰাস্তা একোৱে নহ'ল তাৰমানে যোৱা পাঁচ বছৰে তাৰমানে আমাৰ মানুহখিনিয়ে ইলেকশ্যনৰ সময়ত তাৰমানে তেওঁলোকে কৈ আহি আমি তাৰমানে ভোটটো দিয়ক আপোনালোকক যিখিনি ৰাস্তা কৰিব লাগে আমি গোটেইখিনি সহায় সহযোগিতা কৰিম গতিকে সেই বুলি ভাল আমাক ক'ব লাগে আহে কিন্তু আমি সেইটোও নহ'ব প্ৰতিনিধি সময়ত তাৰমানে এতিয়া ভোটৰ সময়ত আমি মানে ভোট খুজিলে আমি এইবাৰ নোৱাৰোঁ তেওঁলোকক কম তাৰমানে আপোনালোকে ইলেকশ্যনৰ সময়ত ভোট খুজিব আহে কিন্তু দিবা হৈ যোৱাৰ পিছত আমাক তাত ঠগায় আপোনালোকে মানে সমলাক অংশৰ যিখিনি সদস্য আছে বা মেম্বাৰ হওক বা যিকোনো প্ৰতিনিধিয়ে ভোট খুজিব আহে তেওঁলোকক আমি সকীয়াই দিব খোজোঁ যে এনেকুৱা যদি ৰাস্তাৰ দুৰৱস্থা প্ৰত্যেক বছৰে হৈ থাকে তেতিয়াহ'লে আমি ভোটবজনক সিদ্ধান্ত গ্ৰহণ কৰিম। এইবাৰ আমাৰ পাৰ্টি চাই ভোট নিদিয়ে মানুহ চাই ভোট দিব যিয়ে ভাল ব্যক্তিত্ব সম্পন্ন উন্নয়নমুখী কামত জড়িত হৈ থাকে সেই মানুহক ভোট দিব। আনহাতে পঞ্চায়ত নিৰ্বাচনত ভোট বৰ্জন কৰিব কলাইগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত পানবাৰী গাঁও পঞ্চায়তৰ গলন্দী চাহ বাগিচাৰ অঞ্চলবাসীয়ে। যুগ যুগ ধৰি গাঁওখনত নাই চৰকাৰী আৱাসগৃহ বিশুদ্ধ খোৱা পানী আজিলৈকে বিদ্যুতৰ পোহৰ দেখা নাই গাঁওবাসীয়ে। প্ৰায় এবছৰ পূৰ্বে গাঁওখনত বিদ্যুতৰ খুঁটা পুতিছিল যদিও আজিলৈকে সংযোগ নহ'ল বিদ্যুৎ। প্ৰতিবাৰ নিৰ্বাচনৰ সময়ত আশ্বাস প্ৰদান কৰে গাঁওবাসী কিন্তু নিৰ্বাচন যোৱাৰ পিছতে গাঁওখনলৈ ঘূৰি নাচায় জনপ্ৰতিনিধিয়ে আৰু এইবাৰো পঞ্চায়ত নিৰ্বাচনৰ বাবে ভোট ভিক্ষা কৰিবলৈ গাঁওখনত প্ৰৱেশ কৰিছে প্ৰাৰ্থী দিছে ইটোৰ পিছত সিটো প্ৰতিশ্ৰুতি কিন্তু ৰাইজ এইবাৰ বদ্ধপৰিকৰ। ক্ষোভিত ৰাইজে হাতে হাতে বিদ্যুতৰ মিটাৰ লৈ প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে ভোট বৰ্জন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। কিদৰে তাৰমানে এই যুগত আগবাঢ়িব লগা হৈছে বহুত আচৰিত কথা হৈ পৰিছে। মিটাৰ দিয়া আজি বহুকেইটা মাহে হৈ গৈছে আৰু ভোট নিদিম বুলিয়ে ভাবিছোঁ মই নিদিম বুলিয়ে কৈ পঠাইছোঁ সেইদিনাখন সন্তাই এনেই আশ্বাস দি থাকে যে অমুক কৰিম তমুক কৰিম কিন্তু আমাৰ ইয়াত আজিলৈকে চৰকাৰী সুবিধা একো হৈয়ে পোৱা নাই ভোট নিদিওঁ ভোট নিদিয়ে আমি একো যেতিয়া সুবিধাই নাপাওঁ চৰকাৰী ঘৰ পাবাৰো ভাগ্য লাগব আমাৰ এই বিদ্যুৎ আঁচনি আমাৰ গাঁও পৰ্যায়ত এতিয়ালৈ আহি পোৱা নাই আৰু যদিও আহিছে কিছুমান অচিনাক্ত ধুৰন্ধৰ ঠিকাদাৰে আমাক এই গাঁওসমূহক এটা জৰাজীৰ্ণ অৱস্থালৈ ঠেলি পঠিয়াইছে। বিভিন্ন সময়ত এই পঞ্চায়তী ৰাজসমূহত বিভিন্ন মানুহবিলাক আহি আমাক ৰিচাৰ্জ হিচাপে ব্যৱহাৰ কৰে আৰু এই ৰিচাৰ্জ হিচাপে ব্যৱহাৰ কৰি যেনেকৈ ৰিচাৰ্জখন পেলাই দিয়ে ঠিক তেনেকৈ আমাক প্ৰতিশ্ৰুতি দিয়ে ইলেকশ্যনৰ সময়ত দি কিনে তেওঁলোক গুচি যায়। চিপাঝাৰ ৰাজপথত দপদপাই জ্বলিল চলন্ত মাৰুতি ভান। গাড়ীখনত জুই লগাৰ পাছতে পলায়ন কৰে গাড়ী চালকসহ আৰোহীয়ে। ঘটনাৰ ফলত ৰাষ্ট্ৰীয় ঘাইপথটো দীৰ্ঘ সময় ধৰি ব্যাহত হৈ পৰে যাতায়াত ব্যৱস্থা। গাড়ীখনৰ পৰা উদ্ধাৰ কৰা হয় কেক বিস্কুট আদি সামগ্ৰী। চিপাঝাৰৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এই ঘটনা। যান্ত্ৰিক বিজুতিৰ ফলত গাড়ীখনত অগ্নিকাণ্ডৰ সন্দেহ প্ৰকাশ কৰা হৈছে। মঙলদৈৰ পৰা গুৱাহাটী অভিমুখী আছিল বাহনখন। পিছত ৰাইজৰ তৎপৰতাত অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই। চিপাঝাৰ একাডেমীৰ সন্মুখত হঠাতে জ্বলি উঠে এই বাহনখন। ভাৰত ভূটানৰ বন্ধুত্ব অতিক্ৰম কৰিলে 50 বছৰ। সোণালী জয়ন্তী উপলক্ষে মিলন ভূমিত পৰিণত হয় ভূটানৰ চান্দ্ৰুপ জেংখাৰ। 1968 চনতে প্ৰতিষ্ঠা হোৱা ভাৰত ভূটান বন্ধুত্ব সংস্থা চমুকৈ বিফাই 50 বছৰ অতিক্ৰম কৰা উপলক্ষে শনিবাৰে দিনজোৰা কাৰ্যসূচীৰে ভূটানৰ চান্দ্ৰুপ জেংখাৰ জিলাত অনুষ্ঠিত হয় সোণালী জয়ন্তী উৎসৱ। বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ কুমাৰীকাটাৰ পৰা ভূটানলৈ এক মাৰাথান দৌৰ কাৰ্যসূচী ৰূপায়ণ কৰা হয়। তামোলপুৰ বিধানসভা সমষ্টিৰ বিধায়ক ইমানুৱেল মুছাহাৰী আৰু চান্দ্ৰুপ জেংখাৰ জিলাৰ উপায়ুক্ত দাসে জেংদাগে উদ্বোধন কৰা মাৰাথান দৌৰ কাৰ্যসূচীত প্ৰায় 300 শতাধিক যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰে। ইয়াৰ পিছতে চান্দ্ৰুপ জেংখাৰ জিলাৰ সাংস্কৃতিক কেন্দ্ৰত বিভিন্ন সাংস্কৃতিক কাৰ্যসূচীও অনুষ্ঠিত হয়। বড়ো আদিবাসী বিহু গোৰ্খা নৃত্যৰ লগতে ভূটীয়া যুৱতীৰ নৃত্য গীতৰ লগতে ভূটানৰ পৰম্পৰাগত মুখা নৃত্যৰে মুখৰিত হৈ পৰে সমগ্ৰ অঞ্চল। We are celebrating 50 years of
ভূটান ইন্ডিয়া ডিপ্লোমেটিক রিলেশনশিপ আজ হাম লোক কা 50 সাল কা উৎসব মনায়া হাম লোক ভূটান আর ইন্ডিয়া 50 সাল সে হাম লোক কা দোস্তি তো বহুত পুরানা হয় হাজার সাল কা হয় লেকিন হাম লোক কা জো এগ্রিমেন্ট হুয়া থা ও 50 সাল হো গিয়া ইসলিয়ে ও হাম লোক মনা রা হয় তো হাম লোক কা পড়োশি হাম লোক কা দোস্ত হাম লোক এক পরিবার জসা হয় অভি তক ভি ইতিহাস নেই নেই হয় কি ভূটান ও ভারত কা আদমি কা বিচ মে কোই খুন খারাপি হুয়া অশান্তি হওয়া অভি তক এ নেই হই হিস্ট্রি মে আপকো ইতিহাস মে নেই মিলেঙ্গে হামলোক কা দোস্তি বহুত আচ্ছা হয় অভি তক ভি হামলোক মিলজুল কে বৈঠা হয় ওর ভবিষ্য মে এসে রহনে কা হামলোক প্রার্থনা করতা হয়।